মাওলানা বদরুদ্দিন আজমলৰ নির্বাচনী প্রচার অহা 7 মেত অনুষ্ঠিত হবলগীয়া তৃতীয় পর্যায়ের নির্বাচনের প্রচার অভিযান তীব্রতর করে তুলিছে এআইডিএফ প্রধান বদরুদ্দিন আজমলে বেলাসিপাড়ার এখন বিশাল নির্বাচনী সভাত অংশগ্রহণ করে কংগ্রেসের তীব্র সমালোচনা বদরুদ্দিন আজমলৰ কংগ্রেসে সংখ্যালঘুর উপর অত্যাচার করেছে বলে গুরুতর অভিযোগ আজমলৰ কংগ্রেস প্রার্থী রকিবুল হুসেইনক কটাক্ষ করে আজমলে কলে যে মই করা উন্নয়ন দেখা নোপা রকিবুলে চকুর চিকিৎসা করাই লোক আর এনে ধরনে এটা তীব্র বাক্যবান আরম্ভ হয়েছে আর এফালে যদি রকিবুল হুসেন বা কংগ্রেসে আক্রমণ করেছে প্রত্যাক্রমণ করেছে বদরুদ্দিন আজমল আর বিশেষভাবে আজমলে তিনি গগৈ কটাক্ষ করার উপরেও রকিবুল হুসেনক কটাক্ষ করার উপরেও এনে ধরনের উন্নয়ন দেখা নাপালে রকিবুল হুসেনে চকুর চিকিৎসা করা কিছু তেনে ধরনের মন্তব্য আগবাইছে আর প্রায় এই নির্বাচনী সভা সমূহ বিশেষভাবে ধুবুরী যদি চা যায় তেতিয়াহলে এআইডিএফ আর কংগ্রেসের মাজতে এনে ধরনের কটাক্ষ করা বা আক্রমণ প্রত্যাক্রমণ করা দেখিলে পাওয়া গেছে পর্যায়ের নির্বাচনের পূর্বে মুখ্যমন্ত্রী ধারাবাহিকভাবে চলাইছে নির্বাচনী প্রচার আজি চারিখন জনসভাত অংশ লব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কোকরাঝার আর গুয়াহাটি সমষ্টির দুখনক নির্বাচনী প্রচার সভাত ভাগ লৈ নির্বাচনী প্রচার চলাব প্রথমে ইউপিপিএলের জয়ন্ত বসুমতারী হয়ে কোকরাঝারের দোতমাত প্রচার চলাব দিনের 1 বজাত বাক্সার নিকাশিত অংশ লব ডিমরিয়াত সন্ধ্যা 4 বজাত মুখ্যমন্ত্রী নির্বাচনী সভা আছে সন্ধ্যা 5:30 বজাত পাথরকুড়িত অংশ লব জনসভাত বিজেপি প্রার্থী বিজুলি কলিতা মেধির হয়ে প্রচার চলাব গতি মুখ্যমন্ত্রীগিয়ে এনে ধরনের ব্যস্ততাময় এই কার্যসূচী চারিখন নির্বাচনী প্রচার সভার কথা আমি ইতিমধ্যে কইসে আর তার উপরও এতিয়ালেকে যিখিনি তালিকা আছে তা ডিমরিয়াত প্রচার চলাব পাথরকুড়িত প্রচার চলাব আর আনকি কোকরাঝারতো ইউপিপিএল পার্টির জয়ন্ত বসুমতারীর হয়ে দোতমাত আয়োজিত জনসভাতে উপস্থিত হবগ আমি আরো অধিক জানিম আমার সাংবাদিক হীরক জ্যোতি মালাকার আছে গতি ব্যস্ততাময় মুখ্যমন্ত্রীগুলির এই কার্যসূচী সন্দর্ভত আমার হীরকে আরো অধিক তথ্য জানাব হীরক চাওক পাপৰি মুখ্যমন্ত্ৰীয়ে যিহেতু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে আৰু তেওঁৰ লক্ষ্য আছিল যে 100টা সমষ্টিত যিহেতু 100টাৰ অধিক সমষ্টিত বিধানসভা সমষ্টিত তেওঁ প্ৰচাৰ চলোৱা সেইমৰ্মে দেখিবলৈ পোৱা গৈছে যে প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ নিচিনাকৈ তৃতীয় পৰ্যায়টোত মাৰাথান প্ৰচাৰ অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে আৰু মুখ্যমন্ত্ৰীৰ যি প্ৰচাৰ আচলতে সেই প্ৰচাৰৰ যিবোৰ জনসভা হৈছে সেই জনসভাত বিজয় সংকল্প নাম দিয়া হৈছে আৰু বিজয় সংকল্প যাত্ৰাত দেখিবলৈ পোৱা গৈছে যে এখনৰ পিছত আনখন সভাত বিশাল লোক হোৱা দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে মুখ্যমন্ত্ৰীক এবাৰ কাষত চোৱাৰ বাবে ওচৰলৈ অহা পৰ্যন্ত এই প্ৰত্যেকখন সভাতে দেখিব এই মুহূৰ্তত পোৱা গৈছে আৰু আজি যিহেতু তেওঁ চাৰিখনকৈ নিৰ্বাচনী সভা আছে যিহেতু বাক্সাত তেওঁ নিৰ্বাচনী সভা আছে লগতে কোকৰাঝাৰত নিৰ্বাচনী সভা আছে আৰু এই দুখন সভা যিহেতু যি ইউ পি পি এলৰ প্ৰাৰ্থী অৰ্থাৎ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ তেওঁ প্ৰচাৰ চলাব আৰু এই প্ৰচাৰৰ পিছতে যিহেতু গুৱাহাটীত দুখনকৈ জনসভা আছে সেই দুখন জনসভা প্ৰথমখন আছে পাথৰকুড়িত যিখন খেলপথাৰ আছে তাত অনুষ্ঠিত হ'ব আৰু দ্বিতীয়খন যিখন জনসভা আছে প্ৰথমখন 3 বজাত যিখন জনসভা আছে সেইখন আছে আপোনাৰ সোণাপুৰত আছে আৰু সোণাপুৰ যি ৰাজহুৱা খেলপথাৰ আছে সেই খেলপথাৰত এইখন জনসভা অনুষ্ঠিত কৰা হৈছে আৰু লগতে দ্বিতীয়খন জনসভা পাথৰকুড়িত কৰা হৈছে পাথৰকুড়িত যিখন খেলপথাৰ আছে তাত কৰা হৈছে আৰু এই দুখন জনসভা যিহেতু যিবোৰ ৱাৰ্ড আছে সেই ৱাৰ্ডক সামৰি কৰা হৈছে আৰু বিশেষকৈ সোণাপুৰত যিখন জনসভা আছে বিয়লি 4:30-5 বজাত অনুষ্ঠিত হ'ব সেই সোণাপুৰ জনসভাত বিশেষকৈ সোণাপুৰ ডিমৰীয়া অঞ্চলৰ যিবোৰ যিসকল বাকী আছে বা যিসকল বিজেপি সমৰ্থক বা মিত্ৰজোঁটৰ সমৰ্থক আছে তেওঁলোকৰ বাবে এইখন জনসভা কৰা হৈছে আৰু বিশেষকৈ বিজুলি কলিতা মেধি হৈ তেওঁ এই জনসভাখনত প্ৰচাৰ চলাব আৰু বিশেষকৈ দেখিব পৰা গৈছে গুৱাহাটী মহানগৰীৰ যিবোৰ জনসভা কালি প্ৰথমতে গুৱাহাটী মহানগৰীৰ প্ৰথমখন যিখন জনসভা হৈছিলে সেইখন বিশেষকৈ ৰাজগড় যিখন বিহুতলী খেলপথাৰ আছিলে সেই খেলপথাৰত অনুষ্ঠিত হৈছিলে আৰু জনসভাত দেখিব পৰা গৈছিল যে যথেষ্ট লোকৰ সমাবেত হোৱা দেখিব পোৱা গৈছে আৰু বিশেষকৈ গুৱাহাটী মহানগৰীত এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা নাযায় যদিও কালি সেই দৃশ্য অতি বিৰল বুলি ক'ব লাগিব লগতে আৰ্য কলেজৰ যিখন খেলপথাৰত যিখন জনসভা আছিল তাতো বিশাল যথেষ্ট লোকৰ সমাবেত হোৱা দেখিব পোৱা গৈছে আৰু গুৱাহাটীৰ লগতে আন আন যিবোৰ প্ৰান্তত আছিলে প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায় নিচিনাকৈ তৃতীয় পৰ্যায়টো লোক ওচৰ কাষত মুখ্যমন্ত্ৰীক চোৱাৰ এটা হেঁপাহ এই মুহূৰ্তলৈকে কিন্তু দেখিব পোৱা গৈছে আৰু প্ৰত্যেকখন জনসভাত কালি মুখ্যমন্ত্ৰীয়ে বিভিন্ন কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছিলে যে গুৱাহাটী কেনেকৈ উন্নয়ন হৈছে বা মুখ্যমন্ত্ৰীৰ দিনত লগতে প্ৰধানমন্ত্ৰীৰ দিনত কেনেদৰে গুৱাহাটী বা উত্তৰ পূব উন্নয়ন হৈছে সেই কথা সামৰি কোৱা হৈছিলে লগতে খিলঞ্জীয়াসকলৰ বাবে বা যিসকল একচনীয়া মাটি আছে একচনীয়া মাটি বাসবাস
কৰি আছে সেই বসবাস কৰা লোকসকলক আসলে কেনেদৰে মিয়াদী পট্টা প্ৰদান কৰা হ'ব তাৰ বাবে যেনেদৰে গুৱাহাটী মহানগৰীৰ বাবে বিশেষ বসুন্ধৰা আঁচনি অনা হ'ব লগতে খানাপাৰা যি নতুনকৈ অডিটৰিয়াম গঠন হৈ আছে বা অডিটৰিয়াম যি নিৰ্মাণ হৈ আছে সেই ডিচেম্বৰ মাহত যিহেতু সম্পূৰ্ণ হ'ব তাত য'ত 5000 লোকে একেলগে বহি যিহেতু উপভোগ কৰিব পাৰিব এনেধৰণৰ বিভিন্ন ধৰণৰ কথা কোৱা হৈছে আৰু মুখ্যমন্ত্ৰী কথা যদি চাব যায় প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ নিচিনাকৈ তৃতীয় পৰ্যায়ত যিহেতু যিসমূহ আচলতে গুৱাহাটী বাহিৰৰ অন্যান্য জনসভা আছিলে সেই জনসভাত কিন্তু অন্য মন্তব্য কৰিছে তেওঁলোকক উদ্দেশ্যি কৰা হৈছে কিন্তু যিখন কালি জনসভা গুৱাহাটী মহানগৰীত আছে তাৰ আচলতে গুৱাহাটী মহানগৰীৰ যিবোৰ ভোটাৰ আছে সেইবোৰ সচেতন আৰু সচেতনৰ ওপৰত লক্ষ্য ৰাখি এনেধৰণৰ যিহেতু তেওঁ মন্তব্য বিভিন্ন ধৰণৰ মন্তব্য বা ৰখা দেখিব পৰা গৈছে আৰু তেওঁ এটা বাৰে বাৰে কৈছে যে গুৱাহাটী মহানগৰীত যিহেতু ভোটদানৰ হাৰ যথেষ্ট কম হোৱা দেখিবলৈ পোৱা যায় ইয়াৰ পূৰ্বে যদি চাব যায় 61% 60% বা 65% হোৱা দেখিবলৈ পোৱা যায় কিন্তু এইবাৰ যি ভোটদানৰ হাৰ অধিক কৰিবৰ বাবে ৰাজ্যবাসীক আহ্বান জনাইছে আৰু ভোট সকলো যাতে বিজেপিয়ে হওক বা অন্যান্য প্ৰাৰ্থীয়ে হওক সকলো যাতে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে এই কথা কোৱা হৈছে আৰু আজি যিখন যিটো জনসভা আছে আৰু সেই জনসভাত যিহেতু মাৰাথান প্ৰচাৰ অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে চাৰিখনকৈ যি জনসভা আছে দুখনকৈ কোকৰাঝাৰ লোকসভা সমষ্টিৰ বাবে আছে আৰু দুখন যিহেতু গুৱাহাটী সমষ্টিৰ বাবে এই দুখন জনসভা আয়োজন কৰা হৈছে আৰু য'ত তেওঁলোকে যিসকল আচলতে ডিমৰীয়াবাসী আছে লগতে যি পাথৰকুৱাৰীৰ ওচৰৰ যিবোৰ নাৰেঙ্গী হওক চন্দ্ৰপুৰ হওক বা মুখ্যমন্ত্ৰীগৰাকীৰ যি প্ৰচাৰ সভা সেয়া আপুনি কৈছে ডিমৰীয়াত আছে পাথৰকুৱাৰীত আছে আপোনাক ধন্যবাদ জনাইছো আৰু এই প্ৰচাৰ সভাবোৰ আমি দেখুৱাই যাম লগতে আমি কৈছোঁ যে অতি ব্যস্ততাময় কাৰ্যসূচী মুখ্যমন্ত্ৰীগৰাকীয়ে থমকি ৰোৱা নাই এটা দিনো তেওঁ আচলতে আজৰি লোৱা নাই জিৰণি লোৱা নাই এনেধৰণে ৰাইজৰ মাজলৈ গৈছে প্ৰত্যেকগৰাকী প্ৰাৰ্থীৰ হৈ তেওঁ প্ৰচাৰ চলাইছে কোনো এগৰাকী প্ৰাৰ্থীৰ হৈ তেওঁ কমকৈ প্ৰচাৰ নাই চলোৱা তেওঁ সমানে প্ৰচাৰ চলাইছে প্ৰকৃততে এটা দলক তেওঁক এনেধৰণে আগুৱাই নিয়াৰ যি যত্ন সেই যত্ন তেওঁ কৰি গৈছে আৰু ৰাইজৰ মাজলৈ গৈছে আঁচনিৰ কথা কৈছে ৰাইজে বিশ্বাসতো লৈছে মামাক এবাৰ চাবলৈও ৰাইজ এনেধৰণে হিলদল ভাঙি ওলাই আহিছে মৰাণত এটাৰ পিছত আনটো নিৰুদ্দেশৰ ঘটনা সংঘটিত হৈছে 15 দিনত নিৰুদ্দেশ হৈছে শিশু মহিলাসহ 4 জন 18 এপ্ৰিলৰ পৰা সন্ধানহীন হৈ আছে দেওঠাই বঙালী গাঁৱৰ পূৰ্ণিমা কৰ্মকাৰ নামৰ এগৰাকী 18 বছৰীয়া কিশোৰী একে গাঁৱৰে সুমন ওৰাং নামৰ আন এগৰাকী মহিলাও সন্ধানহীন হৈ আছে 28 এপ্ৰিলৰ পৰা মহিলাগৰাকীয়ে ডুমৰ দলঙলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল ইফালে 21 এপ্ৰিলৰ পৰা সন্ধানহীন হৈ আছে দীখাৰী চাহ বাগিচাৰ পূৰ্ণিমা তাঁতী আৰু 8.5 বছৰীয়া পুত্ৰ 14 এপ্ৰিলত পুত্ৰক লগত লৈ মহিলাগৰাকীয়ে চৰাইদেউৰ মাইবেলা গাঁৱৰ পিতৃগৃহলৈ গৈছিল দুদিনমান কটোৱাৰ পিছত নিজৰ ঘৰলৈ বুলি আহিছিল দুয়ো তেতিয়াৰে পৰা সন্ধানহীন হৈ আছে মাতৃ পুত্ৰ আনহাতে 1 নং চকলীয়া গাঁৱৰ ৰোহিত ভূঞা নামৰ এজন লোক তামিলনাডুলৈ কাম কৰিবলৈ যোৱাৰে পৰা পৰিয়ালৰ সৈতে কোনো সংযোগ নাই 22 এপ্ৰিলত তামিলনাডু কাঞ্জিপুৰমলৈ বুলি ৰাওনা হৈছিল বিবাহিত লোকজন পৰিয়ালকেইটাই নিৰুদ্দেশ সন্দৰ্ভত এজাহাৰ দাখিল কৰাৰ পিছতে এতিয়া গোচৰ ৰুজু কৰা হৈছে তদন্ত আৰম্ভ কৰিছে মৰাণ আৰক্ষীয়ে কিন্তু কোনো ধৰণৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই উল্লেখযোগ্য যে চলিত বৰ্ষৰ জানুৱাৰী মাহৰ পৰা বৰ্তমানলৈকে বৃহত্তৰ মৰাণ অঞ্চলৰ প্ৰায় 20 গৰাকী যুৱতী কিশোৰী মহিলা এনেধৰণে সন্ধানহীন হৈ আছে ইয়াৰে বহুকেইগৰাকী ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আমি জানিব পোৱা মতে 4গৰাকী 2গৰাকী মহিলা এজন পুৰুষ আৰু এগৰাকী কিশোৰী VDPৰ তৰফৰ পৰা আমি অতি মৰ্মান্বিত হৈছোঁ যে কিয় বাৰে বাৰে মৰাণত এনেকৈ ঘটনা ঘটিবলৈ ধৰিছে আজি এমাহ দুমাহ আগতে 13গৰাকী মহিলা কিশোৰী নিৰুদ্দেশ হৈছিল তেওঁলোকক উদ্ধাৰ কৰা হৈছিল যদিও সম্পূৰ্ণ তেওঁলোকক গোটেইকেইজনক উদ্ধাৰ কৰিবলৈ মৰাণ থানাই সক্ষম হোৱা নাই মৰাণত বাৰে বাৰে এনেকুৱা ঘটনা হোৱাৰ আমি চিন্তনীয় হৈছোঁ বাৰে বাৰে এনেকুৱা ঘটনা হোৱাত আমি চিন্তনীয় হৈছোঁ VDPৰ তৰফৰ পৰা আমি বহুত দুখ প্ৰকাশ কৰিছোঁ যাতে ঘনাই ঘনাই এনেকুৱা ঘটনা কিয় মৰাণত হৈছে আৰু কি ৰহস্য আছে তাকে আমি চিন্তাত পৰিছোঁ গতিকেলৈ ইয়াৰ ওপৰত আমি খুব মানে আৰক্ষী প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে খুব তেওঁলোকে চোকা দৃষ্টি ৰাখে আৰু ইয়াৰ ওপৰত এটা গোপনীয় তদন্ত এটাও কৰে যাতে হৈছে কি আৰু ঘনাই ঘনাই এনেকুৱা ঘটনা হ'বলৈ সংঘটিত হ'বলৈ কেনে কিয় পাইছে তাৰ কাৰণে আমি আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ যাতে ইয়াৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখে ব্ৰেকিং নিউজ দিল্লীৰ ময়ূৰ বিহাৰৰ মাদাৰ মেৰী স্কুলত বোমাতংক ইমেইল যোগে বিদ্যালয়খনত বোমা বিস্ফোৰণৰ ভাবুকি বিদ্যালয়খনত সংস্থাপিত বোমাৰ সন্ধানত আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে দিল্লীৰ ঘটনা দিল্লীৰ ময়ূৰ বিহাৰৰ মাদাৰ মেৰী স্কুলত এক বোমাতংকৰ ঘটনা সংঘটিত হৈছে মেইল যোগে বিদ্যালয়খনত বোমাৰে উৰুৱাই দিয়াৰ বিস্ফোৰণ কৰাৰ ভাবুকি প্ৰদান কৰা হৈছে বিদ্যালয়খনত সংস্থাপিত বোমাৰ সন্ধানত আৰক্ষীয়ে অভিযান চলাইছে ইয়াৰ পূৰ্বেও আমি দিল্লী বা বেংগালুৰুত এনেকুৱা ধৰণৰ নয়দাতো এনেকুৱা ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিলে মেইল যোগে এনেধৰণে বিদ্যালয়সমূহলৈ মেইল প্ৰেৰণ কৰে য'ত বোমা বিস্ফোৰণে বিদ্যালয় উৰুৱাই দিয়াৰ কথা কয় তাৰপিছতে হোৱা ধোৱা লাগে
যিসকল তাত শিক্ষার্থী আছে তেওঁলোকক নিবলৈ তেওঁলোকৰ অভিভাৱকসকল আহি উপস্থিত হয়হি বা আৰক্ষী অভিযানো চলায় কিন্তু তাত কোনো ধৰণৰ একো বোমাৰ সন্ধান পোৱা নাযায়। আকৌ এবাৰ এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হৈছে। অৱশ্যে এতিয়ালৈকে জানিব পৰা হোৱা নাই যে এয়া সঁচা নে কোনোৱে ভয় খুৱাবলৈহে চেষ্টা কৰিছে, কিন্তু এতিয়ালৈকে খবৰ এয়া যে দিল্লীৰ ময়ূৰ বিহাৰৰ মাডাৰ মেৰিজ স্কুলত বোমাতংকৰ ঘটনা মেইল আহিছে আৰু ইমেইল যোগে বিদ্যালয়খনত বোমা বিস্ফোৰণৰ ভাবুকি প্ৰদান কৰা হৈছে। সংস্থাপিত বোমাৰ সন্ধানত ইতিমধ্যে আৰক্ষী অভিযান আৰম্ভ কৰিছে। আৰু এতিয়া আহিছো খেলৰ খবৰলৈ। টি টুৱেণ্টি ক্ৰিকেট বিশ্বকাপৰ ভাৰতীয় দল ঘোষণা কৰা হৈছে। 15-জনীয়া ভাৰতীয় দলৰ নেতৃত্বত থাকিব ৰোহিত শৰ্মা, হাৰ্দিক পাণ্ডিয়া সহ অধিনায়ক ঘোষণা কৰা হৈছে। দলত আছে যশস্বী জয়ছৱাল, বিৰাট কোহলি, দলত থাকিব সূৰ্যকুমাৰ যাদৱ, ঋষভ পন্ত, সঞ্জু ছেমছন, হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজা, শিৱম দুবে অন্তৰ্ভুক্ত হৈছে দলত। দলত স্থান লাভ কৰিছে অক্ষৰ পেটেল, কুলদীপ যাদৱে, যুজবেন্দ্ৰ চাহাল, মহম্মদ চিৰাজো অন্তৰ্ভুক্ত হৈছে। ভাৰতীয় দলটোত স্থান লাভ কৰিছে যশপ্ৰীত সিং বুমৰাহে। অতিৰিক্ত হিচাপে থাকিব শুভমন গিল, খলিল আহমেদ, আবেজ খান, ৰিংকু সিং। আমি পুনৰবাৰ এইখিনি উল্লেখ কৰিব বিচাৰিছো যে টি টুৱেণ্টি ক্ৰিকেট বিশ্বকাপৰ ভাৰতীয় দল ঘোষণা কৰা হৈছে। 15-জনীয়া ভাৰতীয় দলৰ নেতৃত্বত ৰোহিত শৰ্মা আছে, হাৰ্দিক পাণ্ডিয়াক সহ অধিনায়ক ঘোষণা কৰা হৈছে। দলত আছে যশস্বী জয়ছৱাল, বিৰাট কোহলি, সূৰ্য কুমাৰ যাদৱ, ঋষভ পন্ত, সঞ্জু ছেমছন, হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজা, শিৱম দুবে। দলত স্থান লাভ কৰিছে অক্ষৰ পেটেল, কুলদীপ যাদৱে, যুজবেন্দ্ৰ চাহাল, মহম্মদ চিৰাজো অন্তৰ্ভুক্ত। ভাৰতীয় দলটোত স্থান লাভ কৰিছে যশপ্ৰীত সিং বুমৰাহে। অতিৰিক্ত হিচাপে আছে শুভমন গিল, খলিল আহমেদ, আবেজ খান আৰু ৰিংকু সিং।